সৰু ঘটনা নহয়, এক ডাঙৰ ঘটনা। অশান্ত জৰ্জৰ বলিপুৰত কুকি উগ্ৰপন্থীৰ সৈতে ৰণত পৰিল আছাম ৰাইফলছ। এয়া হল হাতে হাতে অত্যাধুনিক মাৰণাস্ত্ৰ লৈ থকা কুকি উগ্ৰপন্থীৰ দল। এই উগ্ৰপন্থীৰ দলটোৱে উভতি ধৰিছে এইখন আছাম ৰাইফলছৰ বাহনক। মাইণ্ড প্ৰটেক্টেড বাহনত উঠি যোৱা আছাম ৰাইফলছৰ দলটোৱে প্ৰৱেশ কৰিব বিচাৰিছিল ম্যানমাৰৰ সীমান্তৱৰ্তী মোৰেৰ টি ৱাংনম বস্তিত। কিন্তু টি ৱাংনম বস্তিত বাহৰ পাতি থকা সশস্ত্ৰ কুকি উগ্ৰপন্থীৰ দলে আছাম ৰাইফলছৰ বাহনখন প্ৰৱেশত বাধা প্ৰদান কৰে। খবৰ মতে বস্তিটোত দীৰ্ঘদিনৰে পৰা অত্যাধুনিক মাৰণাস্ত্ৰ লৈ বাহৰ পাতি আছে কুকি উগ্ৰপন্থীৰ এটা দলে। ইতিমধ্যে ভাইৰেল হোৱা এই ভিডিঅ'টোত দেখা গৈছে কেনেকৈ কুকি উগ্ৰপন্থীয়ে মাইণ্ড প্ৰটেক্টেড বাহনখনেৰে টি ৱাংনম বস্তিত প্ৰৱেশ কৰাত বাধা দিলে আছাম ৰাইফলছৰ দলটো। বাধা দিয়াই নহয়, যোৱা বাটেৰে উভতি আহিবলৈ বাধ্য কৰালে আছাম ৰাইফলছৰ বাহনখনক। ভাইৰেল ভিডিঅ'টোৰ শেষৰ ফালে এজাক মহিলাকো দেখা যায়। মহিলাসকলেও আছাম ৰাইফলছৰ বাহনখনক বাধা প্ৰদান কৰাৰ বাবে আগবাঢ়ি আহে। উল্লেখযোগ্য যে মণিপুৰৰ মেইটেইসকলক জনজাতীয় মৰ্যাদা দিয়াৰ বাবে মণিপুৰ হাইকোৰ্টে দিয়া এক ৰায়ৰ পাছতে বিগত বৰ্ষৰ 3 মে'ৰ পৰা অশান্ত হৈ আছে মণিপুৰ। সৰু ঘটনা নহয়, এক ডাঙৰ ঘটনা। অশান্ত জৰ্জৰ বলিপুৰত কুকি উগ্ৰপন্থীৰ সৈতে ৰণত পৰিল আছাম ৰাইফলছ। এয়া হল হাতে হাতে অত্যাধুনিক মাৰণাস্ত্ৰ লৈ থকা কুকি উগ্ৰপন্থীৰ দল। এই উগ্ৰপন্থীৰ দলটোৱে উভতি ধৰিছে এইখন আছাম ৰাইফলছৰ বাহনক। মাইণ্ড প্ৰটেক্টেড বাহনত উঠি যোৱা আছাম ৰাইফলছৰ দলটোৱে প্ৰৱেশ কৰিব বিচাৰিছিল ম্যানমাৰৰ সীমান্তৱৰ্তী মোৰেৰ টি ৱাংনম বস্তিত। কিন্তু টি ৱাংনম বস্তিত বাহৰ পাতি থকা সশস্ত্ৰ কুকি উগ্ৰপন্থীৰ দলে আছাম ৰাইফলছৰ বাহনখন প্ৰৱেশত বাধা প্ৰদান কৰে। খবৰ মতে বস্তিটোত দীৰ্ঘদিনৰে পৰা অত্যাধুনিক মাৰণাস্ত্ৰ লৈ বাহৰ পাতি আছে কুকি উগ্ৰপন্থীৰ এটা দলে। ইতিমধ্যে ভাইৰেল হোৱা এই ভিডিঅ'টোত দেখা গৈছে কেনেকৈ কুকি উগ্ৰপন্থীয়ে মাইণ্ড প্ৰটেক্টেড বাহনখনেৰে টি ৱাংনম বস্তিত প্ৰৱেশ কৰাত বাধা দিলে আছাম ৰাইফলছৰ দলটো। বাধা দিয়াই নহয়, যোৱা বাটেৰে উভতি আহিবলৈ বাধ্য কৰালে আছাম ৰাইফলছৰ বাহনখনক। ভাইৰেল ভিডিঅ'টোৰ শেষৰ ফালে এজাক মহিলাকো দেখা যায়। মহিলাসকলেও আছাম ৰাইফলছৰ বাহনখনক বাধা প্ৰদান কৰাৰ বাবে আগবাঢ়ি আহে। উল্লেখযোগ্য যে মণিপুৰৰ মেইটেইসকলক জনজাতীয় মৰ্যাদা দিয়াৰ বাবে মণিপুৰ হাইকোৰ্টে দিয়া এক ৰায়ৰ পাছতে বিগত বৰ্ষৰ 3 মে'ৰ পৰা অশান্ত হৈ আছে মণিপুৰ।